ঐতিহাসিক ধুদুৱালি দুৰৱস্থা ইতিমধ্যে সৰ্বসাধাৰণ ৰাইজক জ্বলা কলা খুৱাইছে আৰু যিটো ঠিকাদাৰী প্ৰতিষ্ঠান সেই ঠিকাদাৰী প্ৰতিষ্ঠানটো ইতিমধ্যে ইয়াৰ পৰা পলায়ন কৰিছে আৰু এই মুহূৰ্তত আমি ধুদুৱালি যি যাতায়ত ব্যৱস্থা সেই যাতায়াত ব্যৱস্থা দেখুৱাইছোঁ ইয়াত কেনেধৰণে যাতায়াত কৰিবলগীয়া হৈছে এই অংশটো আমগুৰিৰ পৰা নামটি পৰ্যন্ত যি ধোদুৱালি যি দুৰৱস্থা সেই দুৰৱস্থাৰ যিখন ছবি সেই ছবিখন আমি ইতিমধ্যে দেখি দেখুৱাইছোঁ আৰু কোনো যদি লোক এই পথে আহিবলৈ হয় তেনেহ'লে তেওঁ এশবাৰ যিটো চিন্তা কৰিব লাগিব আমি ইয়াত দেখুৱাইছোঁ আৰু অসমলাৰ অধীনত নিৰ্মাণ হৈ থকা এই ধোদুৱালিটো ইতিমধ্যে ইয়াৰ যি ঠিকাদাৰী প্ৰতিষ্ঠান সেই ঠিকাদাৰী প্ৰতিষ্ঠানে যিহেতু এনেধৰণে এৰি থৈ প্ৰদায়ন কৰিছে আৰু ইয়াৰ যিবিলাক দ্ৰদৰ গাঁত সেই দ্ৰদৰ গাঁতবিলাক ইতিমধ্যে পুখুৰী সঠিক হৈ থৈ আছে হৈ উঠিছে আৰু যিকোনো মুহূৰ্ততে ইয়াত দুৰ্ঘটনা ঘট হ'ব পাৰে আৰু বহুকেইটা ইতিমধ্যে দুৰ্ঘটনা সংঘটিত হৈছে বহুকেইজন লোকে প্ৰাণ লৈছে তাৰ পাছতো দেখা গৈছে শিৱসাগৰ জিলাৰ যি লোক নিৰ্মাণ বিভাগ আছে আৰু ৰাজ্যৰ যিটো লোক নিৰ্মাণ বিভাগ আছে সেই কিন্তু লোক নিৰ্মাণ বিভাগটোৱে বৰ্তমানলৈকে কিন্তু এই ধুদুৱালিটোৰ যি নিৰ্মাণ কাৰ্য সেই নিৰ্মাণ কাৰ্য আজি পৰ্যন্ত খৰতকীয়া কৰি তুলিব নাই মই দেখুৱাইছোঁ সেই পৰিৱেশ আৰু আজি ইয়াত স্থানীয় লোকৰ আছে তেওঁ স্থানীয় লোকলৈ আজি তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যিহেতু দীৰ্ঘদিন ধৰি এই ধুদুৱালি যি যাতায়ত সেই ধুদুৱালি যাতায়ত ব্যৱস্থা ব্যাহত হৈ আছে আৰু বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈ আছে দাঁত হৈছে আৰু যাতায়ত ব্যৱস্থা যিটো সম্পূৰ্ণ হৈ উঠিছে স্থানীয়জন যুৱক আছে মই আপোনাৰ ওচৰলৈ যি কি ক'ব যিহেতু পথটোৰ যি দুৰৱস্থা আৰু যিটো ঠিকালী প্ৰতিষ্ঠান সেই ঠিকালী প্ৰতিষ্ঠানটো ইতিমধ্যে যিহেতু পলায়ন কৰিছে পথটো এনেধৰণে এৰি থৈ গতিকে কি ক'ব নিশ্চিতভাৱে ক'ব লাগিব চকু মুতা কুলি ভাওজোৰা অসমৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেত এজন কথা চলাখি নোম টেঙৰ মন্ত্ৰী আচলতে এইবাবেই ক'ব লাগিব তেখেতৰ এক ঘনিষ্ঠ সূত্ৰমতে আমি জানিব পৰা মতে যি শিৱহালালকাৰ এই শিৱহালালকাৰ তেখেত একান্ত বাধ্যৰ ছাত্ৰৰ দৰে তেখেতৰ গতিকে তেনেস্থলত শিৱহালালকাৰক পলায়ন কৰি ৰাইজক দুৰ্ভোগ ভোগাবলৈ চেষ্টা কৰিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে ই কিহৰ এক ইংগিত দিছে নিশ্চিতভাৱে আপোনালোকে জানিব পাৰিছে বিশেষকৈ যিটো সময়ত আমি দেখা পাইছোঁ বৰ্তমান এই সময় এই যিটো আমাৰ যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত তপন গগৈ যি যিজন প্ৰাক্তন সাংসদ তেখেতো কিন্তু চকু মুদা কুলি ভাও জুৰি থাকিলে তেখেতৰ কাৰ্যকালত তেনেস্থলত এই যোৰহাট লোকসভা সমষ্টিৰ পৰাই গৌৰৱ গগৈক জয় কৰোৱাৰ বাবে এই ৰাস্তাটো ভুগিবলগীয়া হৈছে বৰ্তমান অৱস্থাত এই জনসাধাৰণে তাৰ কিন্তু এটা প্ৰশ্ন নুহুটা নহয় বিশেষকৈ আমি ক'ব লাগিব যিটো সময়ত উন্নয়নৰ ঢাক ঢোল বজাই বিজেপি চৰকাৰে সেই সময়ত এনেস্থলত এই পথটিয়ে কিন্তু জমৰ যন্ত্ৰণা ভোগাইছে কম কিছুদিনৰ আগত এই স্থানত এক দুৰ্ঘটনা সংঘটিত হৈছে গতিকে আমি অসম চৰকাৰক অনুৰোধ অতি শীঘ্ৰে যদি এই ৰাস্তাত পুনৰ নিৰ্মাণ নকৰে তেন্তে এই কোনো দল সংগঠন নহয় ৰাইজৰ উদ্যোগত ৰাইজৰ সহযোগত এই স্থান অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিয়া হব তাৰ বাবে আমি অসম চৰকাৰক অনুৰোধ জনালো হয় নিশ্চিতভাৱে এটা কথা কব লাগিব উজনি অসমৰ দুটা প্ৰধান পথ সেই দুটা হৈছে সাতত্ৰিছ টং ৰাষ্ট্ৰীয় গাইপথ সেইটো চাইলেণ্টযুক্ত যিটো সাতত্ৰিছ ৰাষ্ট্ৰীয় গাইপথ যি নিৰ্মাণ হৈ আছে উজনি অসমৰ কিন্তু সাতত্ৰিছ টং ৰাষ্ট্ৰীয় গাইপথ এফালে যদি বিধ্বস্ত অৱস্থা আৰু আনফালে দেখা পোৱা গৈছে ঐতিহাসিক ধুদুৱালি বিধ্বস্ত অৱস্থা আচলতে উজনি অসমৰ এই দুটা পথে ইতিমধ্যে জ্বলা গোলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজৰ মই আৰু এজন স্থানীয় ব্যক্তি আছে মই আপোনাৰ ওচৰলৈ চুকি হ'ব যিহেতু পথটো আপোনাৰ দীৰ্ঘদিন ধৰি দেখি আহিছে এনেধৰণেই বৰষুণ দিলেই ইয়াত বৃহৎ বৃহৎ গাঁতত পুখুৰী অধিক গাঁতৰ সৃষ্টি হয় আৰু তাত বিভিন্ন ধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছে বৃহৎ বৃহৎ গাড়ীবিলাক ইয়াত লাগি ধৰে এই ৰাজপথৰ দুদৰ খা এটা ৰাস্তা দিয়া পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে ত' বাৰ বাৰ আমি অসম চৰকাৰক লোক নিৰ্মাণ বিভাগ বিভাগক বাৰ বাৰ অনুৰোধ কৰা স্বত্তেও তেওঁলোকে আজিলৈকে এই ৰাস্তাটো কাণ সাৰ নকৰিলে ইয়াৰ কি কাৰণ আমি ৰাইজে বুজি নাপালো আজি অলপ দিনৰ আগতে ইয়াত সদৌ অসম ছাত্ৰ সন্থাই পথ অৱৰোধক পথ অৱৰোধৰ নিচিনা কাৰ্যসূচী হাতত লৈছিল কিন্তু সেই অৱৰোধৰ কাৰ্যসূচীত বিভাগীয় কৰ্তৃপক্ষসকল ইয়াত উপস্থিত হৈছিল কিন্তু হোৱাৰ পাছতো তেওঁলোকে এ চি ৰুমত বহি কি সভা কৰিলে কি মিটিং কৰিলে ইয়াৰ সমূহ আমি নেপালো কিন্তু তেওঁলোকে তেওঁলোকে কি কৰিলে তাৰ ব্যৱস্থা আজি আমি একো কৰিব নোৱাৰিলো কিন্তু তাৰ পাছতো গড়কাপ্তানি বিভাগে কোনো ধৰণৰ এই গাঁত গাঁতসমূহৰ কোনো ব্যৱস্থা নকৰিলে যাৰ কাৰণে আজি প্ৰত্যেক দিনেই দুৰ্ঘটনাৰ সন্মুখীন হ'বলগীয়া হৈছে ত' আমি অসম চৰকাৰক মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ কৰিছো আপুনি গড়কাপ বিভাগৰ বিভাগীয় বিষয়াসকলৰ লগত আলোচনা কৰক এই ৰাস্তাটো কি পৰ্যায়ত আছে ত' শিৱহালকীয়া কিয় পলাবলগীয়া হল তেখেতৰ লগত আপোনাৰ কিবা ঘনিষ্ঠতা আছে নেকি তপন গৈ ডাঙৰীয়াৰ লগত কিবা শ্বেয়াৰ আছিলে নেকি ইয়াৰ তো আমাৰ সেই প্ৰশ্নখিনি আমি উত্থাপন কৰিছো আপোনালোকে মুকলিকৈ আমাক জনাওক লগতে আমি এইটো কথা অনুৰোধ কৰিছো আপোনালোকক এই ৰাস্তাটো যদি শীঘ্ৰে আপোনালোকে অতি সোনকালে এই ৰাইজৰ যদি সেই সমস্যাটো সমাধান নকৰে তো ইয়াত স্থানীয় ৰাইজে এই ৰাস্তাটো অনিৰ্কাললৈ বন্ধ কৰি ৰাখিব নিশ্চয়ভাৱে দুটা গুৰুত্বপূৰ্ণ কথা ধুদুৱালি নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ কাৰণে খৰতকীয়া কৰাৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থা অসমীয়া যুৱ মঞ্চকে ধৰি বহুকেইটা জাতীয় সংগঠনে ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছিলে কিন্তু তাৰপাছতো দেখা গ'ল ইয়াত যি জাতীয় সংগঠনৰ প্ৰতিবাদৰ পাছতো আচলতে যিটো বিভাগ সেই বিভাগটো কোন ধৰণৰ তেওঁলোকৰ গান নলৰিল বৰঞ্চ এই পথটো দিনে দিনে যি যাতায়াত ব্যৱস্থা সেই যাতায়াত ব্যৱস্থা অত্যাধিক ব্যাহত হৈ পৰিছে ইয়াৰ পাছত এজাক বৰষুণ দিলে ইয়াত যি মানে দাঁত আছে আৰু যিখিনি মানে নলা নৰ্দমা আছে সেই গোটেইখিনি মানে ঢাক খাই যায় ফলত নানান এটা দুৰ্ঘটনা হৈ আছে ইয়াত বিভিন্নজনে দুখ পাই আছে বিভিন্নজনে গাড়ী গাড়ীবিলাক ইয়াতে লাগি ধৰে হয় নিশ্চয়ভাৱে উজনি অসমৰ মেৰুদণ্ড স্বৰূপ দুটাকৈ পথ যিহেতু এটা হৈছে সাতত্ৰিশ ৰং ৰাষ্ট্ৰীয় কাপ আৰু আনটো হৈছে ঐতিহাসিক ধোদৌৱালি এই দুটা পথৰ যি জৰাজীৰ্ণ অৱস্থা সেই জৰাজীৰ্ণ অৱস্থা ইতিমধ্যে দুৰ্ভোগ ভোগাইছে সৰ্বসাধাৰণ ৰাইজক আৰু ইয়াৰ পাছতো আচলতে যিখন শাসনাধিষ্ট চৰকাৰ আৰু যিটো বিভাগ লোক নিৰ্মাণ বিভাগ সেই লোক নিৰ্মাণ বিভাগ আৰু শাসনাধিষ্ট চৰকাৰৰ দৃষ্টিগোচৰ হোৱাটো এটা অতি পৰিতাপৰ বিষয় আৰু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এই যি ধোদুৱালি এই ধোদুৱালি যি নিৰ্মাণ কাৰ্য চলি আছে সেই নিৰ্মাণ কাৰ্যৰ যিহেতু লেহেমীয়া গতিত চলি আছে কিন্তু যাতায়াতৰ সুবিধাৰ কাৰণে সৰ্বসাধাৰণ লোকৰ যাতায়তৰ সুবিধাৰ কাৰণে কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব সংশ্লিষ্ট বিভাগে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হৈ থাকিব